প্ৰথম পৰ্যায়ৰ পঞ্চায়ত নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ দ্বিতীয় দিনা মৰিগাঁও চহৰখনত জনসমুদ্ৰত পৰিণত হ'ল। কি বিজেপি, কি কংগ্ৰেছ, কি এজিপি, সকলো ৰাজনৈতিক দলৰ প্ৰাৰ্থীসকলে দুগুণ উৎসাহ উদ্দীপনাৰে 5 ডিচেম্বৰত অনুষ্ঠিত হ'বলগীয়া দ্বিতীয় পৰ্যায়ৰ পঞ্চায়ত নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিল কৰে। মুঠতে নিজৰ নিজৰ দলৰ শক্তি প্ৰদৰ্শন কৰি ধূলে ডগৰে নাচি বাগি প্ৰাৰ্থীসকলে সংশ্লিষ্ট বিভাগত মনোনয়ন পত্ৰ দাখিল কৰে। আৰু ইয়াত আমি 6টাকৈ পঞ্চায়ত আমি নিজাববীয়াকৈ খেলিছোঁ আৰু তাত আমাৰ সকলো বিজেপি কৰ্মীয়ে স্বতঃস্ফূৰ্তভাৱে তেওঁলোকে আমাৰ লগত সহযোগ কৰিছে আৰু যিকেইটা তেওঁলোকক আমি এৰি দিছোঁ তাতো আমাৰ ঐক্য মঞ্চৰ কৰ্মীসকলে স্বতঃস্ফূৰ্তভাৱে আমাৰ বিজেপিসকলক সহায় কৰিছে। আৰু মই ভাবোঁ যে বিজেপি আৰু ঐক্য মঞ্চৰ যিটো আমাৰ মিত্ৰজোঁট, এই মিত্ৰজোঁটে আমি সকলো সমষ্টি উদ্ধাৰ কৰিব পাৰোঁ, সকলোকেইটা জিলা পৰিষদে আমি উদ্ধাৰ কৰিব পাৰোঁ। তাত এজিপি বা কংগ্ৰেছ কোনো ফেক্টৰে হ'ব নোৱাৰে। মৰিগাঁও জিলাৰ জিলা পৰিষদৰ সদস্য, গাঁও পঞ্চায়তৰ সভাপতি, আঞ্চলিক পঞ্চায়তৰ সদস্যসমূহে শান্তিপূৰ্ণভাৱে মনোনয়ন পত্ৰ দাখিল কৰা দেখা যায় আৰু এইবাৰ নিৰ্বাচনত জয়লাভ কৰাৰ দৃঢ় বিশ্বাস অসম গণ পৰিষদৰ প্ৰাৰ্থী। এইটো তাৰমানে গোটেই হৈছে যে সময়ৰ আহ্বান, সময়ৰ আহ্বান আছিল কংগ্ৰেছৰ সেই দুৰ্নীতিক ধ্বংস কৰি পেলাই আমি এজিপি মানে সকলোৱে মিলিত হৈ পেলাই সেই তেওঁলোকৰ যিটো অত্যাচাৰী শাসন, যিটো দুৰ্নীতি ভ্ৰষ্টাচাৰৰ মাজত তেওঁলোক লিপ্ত হৈ আছিলে তাৰ পৰা মুক্ত কৰিবলৈ ৰাইজৰ এটা আহ্বান আছিল। তেতিয়া আমি সকলোৱে একগোট হৈছিলোঁ কিন্তু এতিয়া দেখিছোঁ যে একেখিনি কামেই আকৌ মানে বিজেপিয়ে তাতোকৈ অধিক প্ৰতিশ্ৰুতি যিবিলাক দিছিলে সেই প্ৰতিশ্ৰুতিবিলাক ৰক্ষাত তেওঁলোক ব্যৰ্থ হৈছে আৰু সেই ব্যৰ্থতাৰ কাৰণে অসমীয়া ৰাজ্যে যথেষ্ট দুৰ্ভোগত ভুগিছে। এতিয়ালৈকে কোনো ধৰণৰ ডেভেলপমেণ্টৰ কাম হোৱা নাই, এতিয়ালৈকে কোনো ধৰণৰ তেওঁলোকৰ প্ৰতিশ্ৰুতিবিলাক ৰক্ষা কৰা নাই আৰু যি কথা কৈছিলে যে বাংলাদেশক মাতি দিলে হা বৃহৎ বান আমি কৰিবলৈ নিদিওঁ, সেই বৃহৎ বানক তেওঁলোকে তাৰ ওকালতি কৰিছে। মানে তেওঁলোকৰ প্ৰতিটো কথাই জনসাধাৰণৰ আহি পেলাই 8 লাখকৈ টকা সোমোৱাই দিব, বিদেশৰ পৰা চব টকা পইচা লৈ আহিব, যিবিলাক মানে দুৰ্নীতিগ্ৰস্ত মানুহে বাহিৰত টকা থৈছিলে সেইখিনি লৈ আহিব, এইবিলাক চব ফুটুকাৰ ফেন। এইবিলাকৰ কাৰণে এতিয়া ৰাইজ মানে বিতুষ্ট হৈছে আৰু বিতুষ্ট হৈ পেলাই এইবাৰ উল্লেখযোগ্য যে ৰাজ্যত 5 ডিচেম্বৰ আৰু 9 ডিচেম্বৰত 2টা পৰ্যায়ত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন। প্ৰথম পৰ্যায়ত 16খন আৰু দ্বিতীয় পৰ্যায়ত 10খন জিলাত অনুষ্ঠিত হ'ব পঞ্চায়ত নিৰ্বাচন। ইফালে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন হ'ল 19 নৱেম্বৰ। মৰিগাঁৱৰ পৰা মলিন মেধিৰ সহযোগত পুলিন কাকতিৰ ৰিপৰ্ট, বি লাইভ নিউজ।